এই ব্র্যান্ডটো রুজানি টি আমি যোরহাটত 17 যোৱা মাহৰ 17 তাৰিখে প্ৰথম লঞ্চ কৰিছিলো তাৰ আগতে অনলাইন যোগেৰে আমি ভাৰতবৰ্ষ আৰু অষ্ট্ৰেলিয়া আমি এই দুখনত আমাৰ অষ্ট্ৰেলিয়াত মেলবৰ্ণত আমাৰ এটা ৱেব নিজৰ ৱেৰহাউচ আছে তাৰ যোগেতে আমি এই চাহ বিক্ৰী কৰিছিলো সেইখিনি আছিলে স্পেচিয়েলিটি টি যোৱা বছৰ মিডিয়া সংকটত আপোনাকে বহুতে আমাক কভাৰ কৰিছিলে আমি লিফিজ বুলি এটা এৱাৰ্ড পাইছিলোঁ তাৰপিছত এটা মোৰ সপোন আহিলে যে আমাৰ অসমতো এনেকুৱা ধৰণৰ চাহ প্ৰথমে আমি চিটিচি যিটো চাহ সৰ্বসাধাৰণ যিটো আমি চিটিচি গাখীৰ দিয়া চাহ বা ফিকা চাহ খাওঁ সেইটো ইণ্ট্ৰডিউচ কৰোঁ আমাৰ থলুৱা ব্ৰেণ্ড হিচাপে অসমত যোৰহাটত যোৰহাটৰ পৰা আৰম্ভ কৰিলোঁ মোৰ তাৰে আমাৰ মই নিবাসী আৰু গুৱাহাটী হওক বা শ্বিলঙৰ নৰ্থ ইষ্টৰ ভিতৰত আকৌ লৱাৰ আসামত আমি এই চাহটো কিয় নিনিও তেতিয়া আমাৰ কনচাল্টিং পাৰ্টনাৰ্ছৰ লগত অডিগিয়াছ ফ্ৰম কেলকাতা অভিজিত দা মৃণাল দা এইটো আজি আমি আপোনালোকৰ ওপৰত লঞ্চ কৰা এটা সৌভাগ্য লৈছোঁ বহুত বহুত ধন্যবাদ আমি তেনেকুৱা ধৰণৰ প্লেন এটা এতিয়া আপোনাক দাখিকৈ ক'ব নোৱাৰিম কিয়নো ইট ইজ এন ইভলভিং বিজনেছ টি ইজ ভেৰি ভেৰি কম্পিটিটিভ প্ৰত্যেকখন টাউনত প্ৰত্যেকখন আমাৰ অসমৰ সৰু জেগাতো এটা লোকেল ব্ৰেণ্ড সদায় পোৱা যায় গতিকে সেই ব্ৰেণ্ডখিনিক আপুনি কম্পিট কৰিবলৈ আমি বিভিন্ন ধৰণৰ কনজিউমাৰ ছাৰ্ভে কৰি আছোঁ এতিয়া গুৱাহাটী আৰু যোৰহাটত আমি অলৰেডি কৰিলোঁ তেনেকৈ আমি আগবাঢ়ি যাম ডেফিনেটলি আমাৰ উদ্দেশ্য হ'ব যে নৰ্থ ইষ্টৰ প্ৰত্যেকখন সৰু টাউনেই হওক বা গাঁৱত ৰুজানীক অতি সোনকালে আপোনালোকে এই চাহটো পোৱা যাব ৰুজানীটি বেষ্ট হাই কোৱালিটি টি ফ্ৰম আৱাৰ অ'ন গাৰ্ডেন